ফ্রেন্ডস মাটি মনৰ কথালে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি ভিডিওটিত মই আমাৰ হিকু সকলৰ কাৰণে এই হিমালয়া বেবি সক আৰু হিমালয়া বেবি বাথ এই দুটাৰ ভিতৰত কোনটো বেছি ভাল আমাৰ হিকু স্কিনৰ কাৰণে হেইটো মই নিজৰ অভিজ্ঞতাৰ ভিত্তিত কম কাৰণ এই দুয়োটাই মই মোৰ ছালে ক্ষেত্ৰত ব্যৱহাৰ কৰি চাইছো গতিকে আজি ভিডিওটি আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাইছে তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল বিচুই অল কৰি দিব আহক তেন্তে আজি ভিডিওটি আৰম্ভ কৰো প্ৰথমতে আমাৰ হিকু সকলৰ কাৰণে এই হিমালয়া বেবি সোপ অৰ্থাৎ সাবোনটোৰ বিষয়ে কথা পাতো এই হিমালয়া বেবি সোপটো মই মোৰ ছালে জন্মৰ পিছতে হস্পিটেলৰ পৰাই দিছিলে তাৰপিছত মই ব্যৱহাৰ কৰিলো কিন্তু এইটো ব্যৱহাৰ কৰি মই ইমান ভাল নাপালো কাৰণ এইটো ব্যৱহাৰ কৰাৰ পৰা মোৰ ছোৱালীজনী স্কিনখন অকণমান ড্ৰাই নিচিনা হৈ গৈছে তাৰপিছত মই একেবাৰে বন্ধ কৰি দিলো ব্যৱহাৰ কৰা নাই আৰু এতিয়া পুনৰ আনিলো এইটো ব্যৱহাৰ কৰিব কাৰণ কি মাইনাই মানে আমাৰ গা ধোৱা চাবোনটোকে তাইক লাগে চাবোন লাগে তাইক মানে গা ধুবৰ কাৰণে মই ভাবিলো বেলেগ যিহেতু ব্যৱহাৰ কৰা নাই এতিয়ালৈকে সেইকাৰণে ভাবিলো হিমালয়া বেবি বাথটোকে পুনৰবাৰ আনি দিলো বেবি চোপটো এই চাবোনটো তাৰপিছত আনি এতিয়াও দেখিলো সেই একেটাই প্ৰবলেম ফেচ কৰি আছো তাই স্কিনখন অকণমান ড্ৰাই হৈ যায় আৰু তাই চকুত ধৰে এইটো চাবোনটোৱে সেইকাৰণে মই ইমান ভাল নাপালো যদিও আনিছো আছে আৰু তাই ধুৱে মাজে মাজে সেইটোৱে মই আপোনালোকক কৈছো মই ইমান ভাল পোৱা নাই হয়তো আপোনালোকে ব্যৱহাৰ কৰি ভাল পাবও পাৰে কিন্তু এই হিমালয়া প্ৰডাক্টবিলাক আপোনালোকে জানে পেৰাবিন ফ্ৰী হয় যিটো আমাৰ শিশুৰ কাৰণে বহুত দৰকাৰী সেইকাৰণে এইটো হ'ল মই হিমালয় বেবী চোপটোৰ কথা ক'লো এইটো মই সিমান ছেটিছফাইড নহয় আৰু আপোনালোকে কেনে পালে প্লিজ কমেণ্ট কৰি জনাবচোন এতিয়া আহিছো আমি আমাৰ শিশুসকলৰ কাৰণে এই হিমালয়া বেবী বাথটোৰ কথা পাতোঁ এইটো ব্যৱহাৰ কৰি মই বহুত ভাল পাইছোঁ কাৰণ মোৰ ছোৱালীজনীৰ স্কিনৰ কাৰণে এইটো বহুতেই ভাল আৰু তাই এই বহুত চফ্ট কৰি ৰাখে স্কিনটো এইটো মই মুখে চুখে সানি দিওঁ তাই চকুটো অকণমানো নধৰে এইটো মই তেতিয়াৰ পৰাই ব্যৱহাৰ কৰি আছোঁ এইটো জেল টাইপ হয় গৰম দিনত এইটো ব্যৱহাৰ কৰোঁ ঠাণ্ডা দিনত হিমালয়াৰে মই বেলেগ এটা বেবী বাথ ব্যৱহাৰ কৰোঁ সেইটো মই পিছত ভিডিঅ' বনাম তাৰ ওপৰত এইটো কিন্তু মই ব্যৱহাৰ কৰি বহুত ভাল পাইছোঁ আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে এমাজনৰ পৰাও আনো লোকেল মাৰ্কেটৰ পৰাও আনো এমাজন লিংক দি দিম যদি দৰকাৰ হয় আপোনালোকে চাই ল'ব গতিকে এইটো ব্যৱহাৰ কৰি মই বহুত ভাল পাইছোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে ইয়াৰ প্ৰাইচটো অকণমান বেছি হৈ যায় কিন্তু বহুত ভাল অকণমান উলিয়াই ল'লে জেল টাইপ গোটেই গাতে সানি দিব পাৰি চাবোনৰ দৰে অলপ অলপ লৈ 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 ধুই থাকিব নালাগে আৰু অকণমান লৈ গোটেই গাটোত দি দিলে আৰু শিশুসকলে এনেকৈ হেৰি মোৰ ছোৱালীজনী কি কৰে বেলুন শুকাই শুকাই মানে বাবুল ওলাই ওলাই গা ধুই থাকে গতিকে বহুত ভাল পায় আপোনালোকে ট্ৰাই কৰি চাবচোন গতিকে আজিলৈ আহোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।